উঠকছো উঠক ৰ উঠক উঠক ও ও ভাইদি ধৰাছো ধৰা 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 বাইদ জীৱন মৰণৰ প্ৰশ্ন আহি পৰিছে আৰু তুমি মোক খুদিছা যে মোৰ কি হৈছে মই বদনামত পৰো বুলি নিৰ্মালী মৰিলে মই জেলত যাওঁ বুলি তোমাৰ মোৰ কাৰণে ইমান চিন্তা হৈছে গৌতম আই এম ৰিয়েলি হেপি মোৰ কি ভাগ্য গৌতম মোৰ চিন্তাত মোৰ হাজবেণ্ডে লাষ্ট মান পাহৰি নিৰ্মালীক গৈ হস্পিটেলত পহৰা দি আছে যিজনী নিৰ্মালীৰ পেটত থকা সন্তানটো তোমাৰ বুলি সকলো মানুহে সন্দেহ কৰি আছে কি সাহসী তুমি নহয়নে তোমাৰ দেখিছো মানৱতা বুলিবলৈ একোৱেই নোহোৱা হৈছে তোমাৰ গাত সন্দেহৰ বাহিৰে মানুহৰ গাত থাকিবলগীয়া একো গুণেই নোহোৱা হৈ গৈছে কেনেকৈ কিমান দিন নহয় একা তুমি যদি এনেকৈ থাকা নহয় তাহলে মোৰ ধৈৰ্যৰ বান্ধ ছিঙিবলৈ বেছি সময় নালাগে ফোনটো কিয় ৰিচিভ কৰা নাই আজি মোলৈ ফোনো কৰা নাই কি হ'ল কিবা কামত ব্যস্ত আছে চাগে সন্ধিয়ালৈ এবাৰ গৈ আহিব লাগিব এইটো তোমাক মই পাছত বুজাই দিম তুমি এতিয়া যোৱা কিন্তু ভিন্দু আপুনি মই নিৰ্মালীকে এইটো কেনেকৈ যাম কোৱা আৰু যদি সেইটোৱে হয় তেনেহ'লে তাইক কিয় সন্তানটো নষ্ট কৰি নেপেলালে সন্তানটো নষ্ট হৈ গ'লে সেইটো কাৰ সন্তান সন্দেহৰ মাজতে থাকিব আৰু সেইকাৰণে চাগে নিৰ্মালীয়ে সন্তানটো নষ্ট হ'বলৈ নিদিলে কিন্তু সি যে সুস্থ হৈ জন্ম নহ'ব নিহাৰিকাৰ সন্দেহে জন্মৰ আগতে এটা জীৱন শেষ কৰি পেলালে তাই নিৰ্মালীৰ ওচৰত ক্ষমাক খুজিবই লাগিব অঁ খুজিবই লাগিব চুলিয়ে সকলো সমস্যাই দূৰ কৰে চেচা মোৰ চুলিৰ বিশেষজ্ঞ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া দৰ্শন ব্লেক ষ্টোন আগৰবত্তি আৰু With long-lasting fragrances from Engage.